মই এখন জোনাকৰো নীলাখিনী আনিছোঁ একা বেকা সপোন ৰূপ বাগিচা মই তুৰিছোঁ সাঁতোৰঙী ভালপোৱা তোমাতে যিছোঁ হিউৰীয়া আল্পনা আজি জুবিনদাৰ নতুন চিনেমা চিকাৰৰ গান গাইছো কাৰণ ফুল্লি এক্সাইটেড হৈ আছো কাৰণ টিকেট বুক হৈ গ'ল খালি বিশ তাৰিখে চাব লাগিল ত' আজি কত গৈ আছো কৈ আছো ৰ'ব সাধাৰণতে আমি হিন্দু লোকসকলে যেতিয়া ভগৱানক সেৱা কৰোঁ তেতিয়া পূব দিশে সেৱা কৰোঁ কিন্তু অসমত এনেকুৱা এটা মন্দিৰ আছে য'ত পশ্চিম দিশে সেৱা কৰা হয় মানে থাপনাখন পশ্চিম দিশে আছে তো কোনটো এই মন্দিৰ আজি সেই মন্দিৰটোত যাবলৈ গৈ আছোঁ মানে মানে বাইহাটা চাৰিআলিত থকা মদন কামদেৱ মন্দিৰ একদম হয় আৰু টেন টু টুৱেলভ চেঞ্চুৰীৰ কাৰণ এতিয়া আজি চলি আছে ন তাৰনেট বন্ধ কৰি দিছে দেৰটা বজালৈকে তো মানে সেই লোকেশ্যনহে প্ৰব্লেম হ'ব মানে সেইকাৰণে মানুহ সুধি ফুৰি যাব লাগিব নেকি কিবাকে সেইকাৰণে আৰু মানে কি কম গৈও পোৱা নাই ন মই সেইকাৰণে অলপ দিগদাৰ হ'ব এই ছিষ্টেমটো কিন্তু ভাল কৰিছে দে মানে কি কিছু সময়ৰ বাবে যে ইণ্টাৰনেটটো বন্ধ কৰি দিছে তাৰমানে কি এই নকল বোলা বস্তুটোৰ পৰা মানে অলপ সেই বস্তুটো ভাল হৈছে আৰু মই মই কিন্তু বিৰাট ভাল পাইছোঁ মানে সেই চিষ্টেমটো মানে প্ৰত্যেক পৰীক্ষাত হ'ব লাগে আজি কিন্তু ৰাস্তা পূৰা খালী আৰু বৰ্তমান জালুকবাৰী পালোঁ আৰু ইয়াৰে পৰা বায়হেটা আছে পঁচিছ কিলোমিটাৰ মানে কি খালী ৰাস্তা একদম ঠিকেই গৈ আছোঁ কিন্তু আহাৰ টাইমতে বেন বাজিব এটা কথা ক'বৰ কাৰণে হঠাৎ ৰখি দিলোঁ আজি মানে কাৰোবাৰ বাৰ্থডে মানে কাৰোবাৰ মোৰ বাৰ্থডেও নহয় পিকুৰ বাৰ্থডে নহয় আজি মায়াবিনীৰ বাৰ্থডে মায়াবিনীৰ আজি সাত বছৰ হ'ল মানে পোন্ধৰ ছেপ্তেম্বৰ দুহেজাৰ সাত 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 সোতৰ সোতৰ দুহেজাৰ সোতৰ চনত এই মায়েবিনীক আনিছিলোঁ তো সাত বছৰ হ'লে আজি একদম মানে ফাৰ্ষ্ট ক্লাছ পাৰফৰ্মেঞ্চ দি আছে আজিলৈকে আৰু একদম চিকচিকাই আছে আৰু একদম এনেকুৱা ছাৰ্ভিচ মই আজিলৈকে মানে কোনো বাহনত পোৱা নাই মানে যিমান চলাইছোঁ আৰু সৰু সৰু গাড়ী তো মানে এই সৰুকৈ কিবা এটা ভাষা মাৰিব লাগিছিল তথাপিতো সেইকাৰণে মানে সেই বুলি মন্দিৰতো গৈ আছোঁ বাৰ্থডে' বুলি তো সেয়া এতিয়া গৈ লওঁ এতিয়া বৰ্তমান আছোঁ চাংচাৰীত ত' লাহে লাহে গৈ আছোঁ আৰু বতৰটো মজা একদম ৰ'দ শ্ব'ড নাই মজা আজি বুজি পাইছোঁ ভালকৈ যে ইণ্টাৰনেট বোলা বস্তুটো বৰ্তমান যুগত কিমান আৱশ্যক আজিহে গম পাইছোঁ কাৰণ নেট নাই একো নাই এতিয়া সুধি সুধি যাব লাগিব এতিয়া কিমানবাৰ সোমাব লাগে ভিতৰত মানে সেই মদন কাণদেৱ মন্দিৰৰ সেইফালে বৰ্তমান বাজিল বাৰটা ওঠৰ আৰু এক ঘণ্টাৰ পিছত মানে ডেৰটামান বজাতহে মানে পৰীক্ষা শেষ হোৱাৰ পিছতে ইণ্টাৰনেটবোৰ খুলি দিব ন আৰু বৰ্তমান আছোঁ চাংচাৰিত আৰু ইয়াৰে পৰা আৰু পোন্ধৰ ষোল্ল কিলোমিটাৰমান আছে এতিয়া তালৈকে বাৰু সুধি সুধিয়ে যাব লাগিব আৰু উপায় নাই দিগদাৰ হৈছে দেই আৰু মানে মানুহক সুধি তৎপোৱা নাই মানে কি ক'ম সুধিবতো লাগিব কাৰণ দেৰ ইজ ন' উপায় কাৰণ প্ৰথমবাৰ আহিছোঁ তাকো চিনি তিনি নাপাওঁ সেইকাৰণে প্ৰত্যেক এক দুই কিলোমিটাৰ ভিতৰত মানুহ ঘূৰি ঘূৰি গৈ আছোঁ তো এজনক সুধিলোঁ বাৰু তেওঁ কৈছে যে আগত সেই বাইহেটা চাৰিআলি ব্ৰিজত তলেদি ঘূৰি যাব লাগিব এক্সোৱেলি ৰাস্তা দুটা আছে এটা মানে এই গাঁৱৰ মাজে মাজে আৰু এটা মানে এই হেৰি এই মংগলদয় হয় তেনেকৈ ভিতৰতে যাব পাৰি পুলিচ পইণ্ট এটা আছে বোলে সুধিলোঁ এজনক তেনেকৈ এতিয়া ৰাস্তাও বাৰু ভাল গৈ আছোঁ আৰু ত' বেছি দূৰ নহয় দিয়ক মানে কি সেইফালৰ পৰা সোমাই আহিয়ে মানে পালোৱে আৰু বেছি দূৰ নাই এই পালোঁৱেই মদন কামদেৱ চাইনবৰ্ডখন মাৰাই আছে আৰু চব এই স্কালপচাৰবোৰ এনেকে মানে চিন্তা আছে আৰু এইখন গেট সন্মুখত সেই গেটখন বনাই আছে বাৰু ত' এইফালে এনেকৈ গাঁৱৰ মাজে মাজে নাই গাঁৱৰ ভিতৰত এতিয়া দূৰ আছে নাজানো গৈ আছো আৰু খালি মানে বেছিভাগ এনেকুৱা আৰ্কলজিকেল চাইটছবোৰ মানে গাঁৱৰ ভিতৰতে থাকে মানে ধৰি লওক এই কাছাৰী ৰিঞ্জ নাগালেণ্ডৰ তাতে মানে একদম ভিতৰত আছিল তাৰপিছত শিৱসাগৰৰ কাৰেংঘৰ ভিতৰত আছে তেনেকুৱা আৰু মন্দিৰ পালোঁ আৰু এইখন পিছফালে দেখিছোঁ এইখন মেইন গেট ইয়াৰে পৰা যাবলগীয়া বেছি দূৰ নাই দুইশ তিনিশ মিটাৰমান তো ধূপ চাকি লৈ ল'লোঁ মায়নীনীকো পাৰ্কিং কৰি দিলোঁ এতিয়া ব্লক মদন কামদেৱে মন্দিৰ ৰ'ব ৰ'ব এটা কথা কৈ লওঁ মানে কি এইখন গেট দেখিছে যে এইখনহে মেইন গেট তলৰ যোনখন দেখাইছিলোঁ মই সেইখন মানে জাষ্ট ৰাস্তাৰ পৰা এণ্ট্ৰি কৰা গেট হয় তো ইয়াৰ পৰা মেইন মানে আৰম্ভ আৰু স্কুটীখনতো তাতে পাৰ্কিং কৰি দিলোঁ মায়েবিনীক এইটো কি হ'ল মানে কি দেখিলোঁ যে বহুত দূৰ ইফালে খোজকাঢ়ি খোজকাঢ়ি যাব লাগে আৰু এনেকৈ মানে চাকি বন্তি লৈ মানে দিগদাৰ অলপ সেইকাৰণে পিকুক মানে স্কুটীখন আনিব পঠাইছোঁ ইয়াৰ পৰা আৰু স্কুটি লৈ যাম আহিলোঁ কি তপলা লটকা হেলমেটকেইটা কি হৈ ৰখা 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 ঐ ৰানে কিমান দূৰ যাম মই খোজ কাঢ়ি নেকি খোজকাঢ়ি যাম এইবিলাক লৈ খোজ কাঢ়ি যাম নেকি মই ৰাম কৈছে গলো খোজ কাঢ়িব নোৱাৰে অপুৰবোৰ আহিলেতো আমি স্কুটি এই হেৰি এই বাই তলো স্কুটি আৰু কিবা পালো আৰু কতে মই পালো পালো অ পালো দিয়ক সেই ইয়াতে চাইডৰ ওপৰত উঠি যাব লাগিব ইফালেদি তই অলপ উঠি আহিয়ে ইয়াৰে পৰা পকাৰ চিৰি আৰম্ভ কিমান চিৰি আছে চকে একদম ওপৰলৈকে যাব লাগিব তই গৈ আছো বঢ়িয়াকে আপোনালোকে অলপ ধৈৰ্য ধৰক মদন কামদেৱ মন্দিৰৰ তথ্যবোৰ মই বঢ়িয়াকৈ জনাই আছোঁ প্ৰথমতে ধূপ চাকি গোটেইখিনি দি লওঁ তাৰপিছত কৈ আছোঁ বঢ়িয়াকৈ দেৱগিৰি পাহাৰত অৱস্থিত এনেকুৱা এটা মন্দিৰ য'ত পূবফালে নহয় পশ্চিম ফালেহে সেৱা প্ৰাৰ্থনা জনোৱা হয় তো সেয়াই হ'ল মদন কামদেৱ মন্দিৰ মদন কামদেৱ মন্দিৰত তিনিজন দেৱতাৰ অৱস্থান আছে গণেশ শিৱ আৰু বিষ্ণু প্ৰথমতে গণেশ বাবাক চাকি ধূপ জ্বলাই লওঁ তাৰপিছত বাকীবোৰ দেখাই আছোঁ এইফালে এইটো বিষ্ণু মন্দিৰ আৰু এই মন্দিৰটোৱে পশ্চিম ফালে ৰখাইছে মানে পশ্চিম ফালে পূজা কৰিব লাগে সকলো সেৱা প্ৰাৰ্থনা হৈ গ'ল এতিয়া মেইন উদ্দেশ্যত আহোঁ মানে কি মই ভিডিঅ'ৰ আৰম্ভণিত কৈছিলোঁ যে অসমত এনেকুৱা এটা মন্দিৰ আছে য'ত পশ্চিম দিশে সেৱা কৰা হয় বা মূৰ্তিটো পশ্চিম দিশে আছে ত' মই বৰ্তমান আছোঁ গম পাই গমটো পাইছেই বৰ্তমান আছোঁ মদন কামদেৱ মন্দিৰত তো এই মন্দিৰটোত মানে পূব দিশে নহয় পশ্চিম দিশেহে মানে প্ৰাৰ্থনা পূজা সকলোখিনি কৰা হয় সকলো হিন্দু লোকে পূব দিশে সেৱা কৰে কিন্তু ইয়াত আহিলে আপোনালোকে পশ্চিম দিশে সেৱা কৰিব লাগিব এইবোৰ দেখিছে চব ভগ্নাংশ মই পিছত বাৰু দেখাই আছোঁ ভালকৈ বুজাই আছোঁ কিন্তু এই যে মই যে অলপ আগতে যে পূজা কৰিলোঁ যে তো সেইটো পশ্চিম দিশে আছিল ঊনৈছশ সাতসত্তৰ চনত অসম চৰকাৰৰ আৰ্ক'লজিকেল ডিপাৰ্টমেণ্টে ইয়াত খনন চলাইছিল মানে এখন পাহাৰ যিহেতু মানে দেৱংগিৰি পাহাৰ বুলি ক' এই পাহাৰখন খনন চলাইছিল আৰু বিভিন্ন ধৰণৰ শিলালিপি যোনবোৰ দেখিছে আপোনালোকে শিলালিপি ইয়াত পৰি আছে এই শিলালিপিবোৰ মাটিৰ তলৰ পৰা উদ্ধাৰ হৈছিল তাৰপিছত পুনৰ ঊনৈছশ বিৰাশী চনত খনন চলাইছিল তেতিয়াও এনেকুৱা বহুত ধৰণৰ শিলালিপি পোৱা গৈছিল আৰু যদি এতিয়াও মাটি খান্দে তেতিয়াহ'লে এনেকুৱা ধৰণৰ শিলালিপি বা ভগ্নাংশ আৰু পাব মানে ওলাই থাকিব যিমান পাৰে লগতে ইয়াত যোনবোৰ শিলালিপি দেখিছে এই শিলালিপিবোৰ উত্তৰ ভাৰতৰ নাগাৰ হাউৰীৰ লগত কিছু মিলে তো মানে কি এতিয়া মই যে কৈছিলোঁ আপোনালোকক যে পূব দিশে কিয় সেৱা নকৰে পশ্চিম দিশে সেৱা কৰে তাৰে কাৰণটো মই কৈ আছোঁ ৰ'ব শশ বছৰ আগত ইয়াৰ এখন বিশাল হাবি আছিল যেতিয়া দলেসকলে ইয়াত পূজা কৰিব আহিছিল তেতিয়া পূজা কৰিব ঠাই নাপায় অলপ অসুবিধা হৈছিল তেওঁলোকৰ তাৰপিছত সেই অসুবিধাৰ বাবে দলেসকলে ৰাইজৰ সহায় ল'লে আৰু ৰাইজৰ মাজত এজন লোক আছিল আলী চৌধুৰী বুলি তেখেতে দিশ দিলে বা এনেকৈ মানে ছাজেচন দিলে যে এই মূৰ্তিটো ইয়াত বহাব লাগে তো তেনেকৈ সেয়ে এনেকৈ সেই মূৰ্তিটো মেইন যোনটো মানে মুখ্য মূৰ্তি আছিল সেই মূৰ্তিটো তেনেকৈ বহাই দিলে বহাৰ পিছত তেতিয়াৰ পৰাই আজিলৈকে মূৰ্তিটো এনেকৈ পশ্চিম দিশেহে সেৱা কৰা হয় বা পূজা কৰা হয় ইয়াত এতিয়া যদি চাওঁ ইয়াত দুখৰ ওপৰত শিলালিপি আছে য'ত বিভিন্ন দেৱ দেৱতা যেনে শিৱ বিষ্ণু সকলোৰে শিলালিপি ইয়াত উপস্থিত আছে যিহেতু ইয়াত বিভিন্ন দেৱ দেৱতাৰ মানে এনেকৈ শিলালিপি মানে হেৰি কৰা হৈছে পোৱা গৈছে এইটো চাওক এইকেইটা আপোনালোকে ধৰিব পাৰিছেনে নাই বা জগন্নাথ মন্দিৰৰ চাগে শিলালিপিৰ যোনটো মানে আকৃতি সেই আকৃতিৰ দৰে লাগিছে মানে আপোনালোকে ধৰিব পাৰিছে যদি কওকচোন তো সেয়াই আৰু ত' সেয়াই এটা সৰুকৈ ইনফৰমেটিভ ভিডিঅ' এটা আছিল ত' ভিডিঅ'টো কেনেকুৱা পালে জনাব অৱশেষত শেষ বুলিলে শেষ নহয় আকৌ আৰম্ভ হয় ত' সেয়াই আৰু বাই বাই শাখা শাখা আৰু চিকাৰ চাব যাব চিকাৰ আহি আছে